নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আজি এটা খুব ধুনীয়া ডিজাইন লৈ আহিছো। এই ডিজাইনটোত যেটো সিলাই কৰিম হেতু সকলোৱে কৰিব পাৰিব। যিসকলে একেবাৰে হ্যান্ড এমব্ৰইডাৰী কৰিব নাজানে তেওঁলোকেও কৰিব পাৰিব। একেবাৰে উজু হয় সিলাইটো। এতিয়া এই ডিজাইনটো আপোনালোকে স্কেলেও আঁকি ল'ব পাৰিব। এয়া চাওক মই গ্ৰাফত আঁকি লৈছো। গ্ৰাফত আঁকিবলৈ খুব সহজ হয়। ওপৰৰ পৰা মই তিনিটা ঘৰ দিছো আৰু পঠালিকৈ তিনিটা ঘৰ দিছো। এনেকৈ মই সৰু সৰু বক্স বনাই তললৈ হাতটাকৈ দিছো। তললৈ এডাল এনেকৈ দিছো, আকৌ তাৰ পিছত তললৈ আকৌ এনেকৈ আনিছো। তাৰ পিছত আকৌ ওপৰলৈ দিছো, তাৰ পিছত আকৌ এনেকৈ দিছো। এটা বৰফি আকাৰত বনাই লৈছো আৰু মই ইয়াৰ মাজত সৰু সৰুকৈ 6টা ঘৰ লৈ পিনি এটা বক্স বনাই দিছো আৰু এনেকৈ কাটি দিছো মাজতে। দুইডাল আঁচ এনেকৈ কাটি দিছো। এয়া চাওকচোন মই আপোনালোকক হিচাপ কৰি দেখুৱাইছো। ইয়াত মুঠতে 7টা ঘৰ আছে। পিছত এটো সাইডেও তিনিটা ঘৰ ৰাখিছো, এটো সাইডেও তিনিটা ঘৰ ৰাখিছো। 4 নম্বৰ ঘৰটোৰ পৰা এনেকৈ কাটি দিছো আৰু এডালতো ঠিক তেনেকৈ 4 নম্বৰ ঘৰটোৰ পৰা এনেকৈ কাটি দিয়া হৈছে। এনেদৰে মই খুব সহজতে গ্ৰাফৰ বহীত এই ডিজাইনটো উঠাই ললো। আপোনালোকেও গ্ৰাফৰ বহীতে আঁকি ল'ব পাৰিব, কাৰণ গ্ৰাফৰ বহীত ঘৰবোৰ বনোৱা থাকে, হেতু কাৰণে খুব উজুকৈ কৰিব পাৰি। আপোনালোকে স্কেলেও আঁকিব পাৰিব, কিন্তু স্কেলে আঁকিলে অকমান সময় লাগে, কাৰণ জুখি জুখি আঁকিব লগিয়া হয় ঘৰবোৰ। এতিয়া কাৰ্বন পেপাৰ দি মই কাপোৰত উঠাই ললো আৰু এই সিলাইটো কৰিবলৈ মই লৈছো এনেকুৱা ডিএমসি সূতা। হালধীয়া আৰু কোলা ৰঙে কৰিম। আপোনালোকে যিকোনো ৰঙেৰে কৰিব পাৰিব আৰু যিকোনো সূতাৰে কৰিব পাৰিব। এতিয়া আহকচোন সিলাইটো কৰি যাওঁ।
চিলাইটো কৰি কমপ্লিট হৈ গৈছে। এয়া চাওক মাজতে চাৰিপাহ ফুল ইমান ধুনীয়াকৈ বনি গৈছে। ইয়াত আপোনালোকে যিকোনো কালাৰে কৰিব পাৰিব মিলাই মিলাই, আৰু মাজত চুমকি বা মণি লগাই দিবও পাৰিব, আৰু ফ্ৰেণ্ডছ নট দিওঁ বুলিলেও পাৰিব। খুব ভাল লাগে দেখিবলৈ। এইটো আপোনালোকে চাদৰ মেখেলাত কৰিব পাৰিব, এপাহ এপাহকৈ ভাল লাগে দেখিবলৈ। এতিয়া আপোনালোকে ডিজাইনটো কেনেকুৱা পালে কমেণ্ট কৰিব, আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।